আজি মই আহি উপস্থিত হৈছোঁ করিমগঞ্জৰ ওচৰ করিমগঞ্জ চহৰৰ ওচৰত থকা পি ডব্লিউ ডি কাৰ্যালয়ত আৰু পি ডব্লিউ ডি কাৰ্যালয়ৰ দৃশ্যসমূহ আপোনালোকে দেখিলে আপোনালোকে গম পাব যেন প্ৰায় 11টা বাজিবলৈ গৈ আছে। মোৰ ভিডিঅ' এনালাইষ্ট আপোনালোক দেখুৱাব মোৰ ঘড়ীটা কিমান বাজিছে, প্ৰায় 11টা বাজিবলৈ গৈ আছে, কিন্তু কাৰ্যালয়ৰ প্ৰায় কেইবাসংখ্যক কৰ্মী কিন্তু এতিয়ালৈকে অহা নাই আৰু যিসমূহ চকী আছে এই চকীসমূহ কিন্তু এতিয়ালৈকে খালী হৈ আছে। আৰু এনেদৰে কিন্তু চৰকাৰে কিন্তু যিসকল চৰকাৰী কৰ্মচাৰী আছে তেওঁলোকৰ চৰকাৰী কৰ্মচাৰীসকল কিন্তু এনেদৰে কিন্তু সময়মতে না হোৱাৰ কিন্তু বিভিন্ন অভিযোগ কিন্তু বিভিন্ন সময় উত্থাপন হৈ আছে। আৰু আপোনালোকে দেখি আছে এই যিটো কাৰ্যালয় কিন্তু প্ৰায় সংখ্যক কৰ্মকৰ্তা কিন্তু যি এতিয়ালৈকে উপস্থিত নাই। আৰু মোৰ ভিডিঅ' জাৰ্নেলিষ্টে আপোনালোকক সামগ্ৰিক দৃশ্য দেখুৱাইছে যে সরকার প্রশাসনের ফালের পৰা যিমান দূরে কক না কেন কিয়নো তার পিছতো কিন্তু প্রায় সঠিক রূপত কিন্তু চলা নাই। কিন্তু এই সকল যিসকল যিসমূহ কার্যালয় আছে আর কার্যালয়ত কিন্তু কিছু সংখ্যক আমি কবলৈ গৈ আছো যে কিছু সংখ্যক কর্মীহে আছে। মই আহি উপস্থিত হওয়ার পিছত কিন্তু কিছু সংখ্যক কর্মচারীহে দেখিবলৈ পাইছো, কিন্তু যিসমূহ যিসকল কর্মকারী কর্মকর্তাসকল উপস্থিত থাকিবলৈ আছিলে কিন্তু তেনেদৰে কিন্তু কর্মকর্তাসকল নাই। মই এজনের কথা লবলৈ যত্ন করিম। দাদা, আপনি কি এখানে স্টাফ নাকি? হ্যাঁ, স্টাফ। কতজন স্টাফ আছেন আপনি? আছে 20-25 জন আছে। কিন্তু আজকে দেখা যাচ্ছে যে এখন সব আসেনি। না, কয়জন আমরা সিএল লিয়ে গুয়াহাটি গেছে, কয়জন সিএল আছে গুয়াহাটি গেছে, তারা অফিসিয়াল লেখা আছে। আর স্যার কোথায় আছে? স্যার তো সাইডে আছে। তেওঁলোকে উত্থাপন কৰি আছে, কিছুমানে চিয়াল লৈছে, কিন্তু প্ৰায় সংখ্যক কিন্তু আমি আমাৰ দেখা মতে কিন্তু প্ৰায় সংখ্যক চিয়াৰ চকী যিসকলো কিন্তু খালী আছে। আৰু এনে অৱস্থাত যিসমূহ ৰাইজ আছে, ৰাইজৰ বিভিন্ন কাম কাজ বিভিন্ন অভিযোগ লৈ যেতিয়া তেওঁলোকে অফিচৰ চহদলৈ আহে তেনে সময়ত কিন্তু কিমান অসুবিধাৰ সন্মুখীন হ'ব লগা হয় এয়া নিশ্চিতভাৱে আপোনালোকে গম পাইছে। মোৰ ভিতৰৰ ফালৰ দৃশ্য মই দেখুৱাবলৈ যত্ন কৰিম। মোৰ ভিডিঅ' এনালাইষ্টক মই অনুৰোধ কৰিম যে এই যিটো কাৰ্যালয় আছে পি ডব্লিউ ডি কাৰ্যালয়, এই কাৰ্যালয়ৰ ভিতৰৰ ফালৰ দৃশ্য দেখুওৱাৰ কাৰণে যে কেনেকৈ চলি আছে এই কাৰ্যালয় ইয়াক কিন্তু নিশ্চিতভাৱে আপোনালোকে ND24 দেখিলেহে গম পাব। পৰৱৰ্তী সময়ত আমাৰ যদি চৰকাৰ প্ৰশাসনৰ ফালৰ পৰা দেখি বা জিলা প্ৰশাসনৰ ফালৰ পৰা দেখি তেওঁলোকে কি ব্যৱস্থা লয়। আন এগৰাকী কৰ্মী আছে দাদা, আপোনালোকে হয় প্ৰায় 11টা বাজিছে, আপোনালোকে মোৰ ঘৰত দেখিছে প্ৰায় 11টা বাজিছে, কিন্তু 11টা বজাৰ পিছতো এনেদৰেই কৰ্মীসকল নাই। তেওঁলোকৰ চকীসমূহ খালীহে আছে, চকীহে আছে অফিচত কিন্তু কৰ্মকৰ্তা নাই। ইয়াৰ কিন্তু এক দৃষ্টিনিবদ্ধ হোৱাৰ এক কথা, কিয়নো চকীহে চৰকাৰে কি চকী দিছে নেকি, চকী থকাৰ কথা নেকি, সকলো কাৰ্যালয়ত না কৰ্মকৰ্তা থাকিবলৈ কথা, এয়াই কিন্তু এক দৃষ্টিনিবদ্ধ কৰা এক কথা। আৰু এই বাতৰিটো চাই পৰৱৰ্তী সময়ত আমাৰ জিলা প্ৰশাসনে বা সরকার প্ৰশাসনৰ ফালৰ পৰা কি ব্যৱস্থা লোৱা হয় এয়াই হ'ব কিন্তু লক্ষণীয় বিষয়। কিন্তু ND24ৰ কেমেৰা এইবাৰ আহি পৰিছে করিমগঞ্জৰ যি পি ডব্লিউ ডি কাৰ্যালয় আছে, এই পি ডব্লিউ ডি কাৰ্যালয়ত আৰু কাৰ্যালয়ৰ সামগ্ৰিক দৃশ্য আমি আপোনালোকক দেখুৱালোঁ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।